হুঁচৰিয়ে দল চৰাই, কওঁ কি হুঁচৰিয়ে কি পাণগুচিত তামোল থুকি ৰূপৰ শৰাই, কওকচোন পাণগুচিত তামোল থুকি ৰূপৰ শৰাই। নমস্কাৰ বন্ধুসকল, মই বিতুপন বৰগোহাঁই পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আমাৰ ইউটিউব চেনেল আপোনালোকৰ সন্মুখত। বন্ধুসকল, মই আজি আছোঁ শিল্পগ্ৰামত আৰু এই শিল্পগ্ৰামতে অনুষ্ঠিত হৈ আছে কৰ্মশালা, লোকনৃত্যৰ কৰ্মশালা। সেই কৰ্মশালাৰ ওপৰত আজি আমাৰ এই ভিডিঅ' কৰ্মশালাৰ কিছু অংশ আপোনালোকক মই দেখুৱাম। তো আহক বন্ধুসকল, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল, বিহু সম্ৰাগী পাহাৰী বৰুৱা বাইদেউক লগ পালোঁ এই কৰ্মশালাত। তেওঁ আহিছে প্ৰশিক্ষক হিচাপে। বাইদেউ, অভিজ্ঞতা কেনেকুৱা? আচলতে বিহু বুলি ক'লে আমি গাঁৱৰ পৰিৱেশ এটাক বুজোঁ। গাঁৱৰ পৰিৱেশতে বিহু নাচিছিলোঁ বা গছতলৰ বিহু, পথাৰৰ বিহু, এয়া গুৱাহাটী মহানগৰী, কংক্ৰিটৰ মহানগৰী বুলি কোৱা হয়। কিন্তু এই মহানগৰীৰ ইমান সুন্দৰ এটা পৰিৱেশ সৃষ্টি হৈছে, সেই অভিজ্ঞতা সঁচাকৈ। ঠিক আছে বাইদেউ। কোনে সাজি দিব লাহৰি নগৰা, কোনে শিকাই দিব গাবলৈ যোজনা, পানী ছোৱালীক মনে কলিয়া, বিহুলৈ আহিলো গাতে মেৰিয়া, মুগাৰী হামে খেলা, পানী ছোৱালীক মনে কলিয়া, বিহুলৈ আহিলো গাতে মেৰিয়া, মুগাৰী হামে খেলা, ঢুলীয়া কপায়ৈ ও কালিয়া কপায়ৈ, মাৰি মাজি দুবৰি, মাৰি মাজি দুবৰি। ভাল লাগিছে নাই? হয়, এইবাৰ আমি দুবাৰ দুবাৰ গাইছো নহয়, এবাৰ গাম চাবা দেই। বন্ধুসকল, আৰু এজন প্ৰশিক্ষক, অসম বিহুৱা পিতিদা বুলি আমি চবে অসম বিখ্যাত পিতিদা বুলি বিখ্যাত, তেওঁ লগ পাইছোঁ ইয়াতে। তো পিতিদা, কওক অভিজ্ঞতা কেনেকুৱা কৰ্মশালাত আহি? অভিজ্ঞতা খুব সুন্দৰ। মই আচলতে এইবাৰ নৱম বৰ্ষ সংস্কৃতি মঞ্চ অসমৰ লোকনৃত্য কৰ্মশালা, নৱম বৰ্ষৰ মই এইবাৰ প্ৰায় ছবছৰ মানে মই ইয়াতে জড়িত। প্ৰতি বছৰে সুন্দৰকৈ আমি যিমান চেষ্টা কৰোঁ, শিকাওঁ, তেনেকৈ ধৰণে শিকে ল'ৰা ছোৱালীবিলাকে। আৰু আমাৰ মাজৰ পৰা বহুত ভাল ভাল ষ্টুডেণ্টো ওলাই গৈছে, বা আজি আমাৰ ইয়াতেই কৰ্মশালা কৰা আজি কোনোবা কোনোবা নাচনী, দিশা বুলি কোৱা ছোৱালীজনী আছে, বাবলী আছে, আমাৰ জিচেং বুলি ছোৱালী, ভাল নাচনী ওলাই গৈছে আজি। তেনেকুৱা ছোৱালীবিলাকে আজি বাহিৰৰ প্ৰগ্ৰেমবিলাকো কৰি আছে, খুব সুন্দৰ সুন্দৰ ভংগীমাবিলাক সুন্দৰকৈ দিলে, সিহঁতে শিকে, বিহু নামবিলাকো খুব ধুনীয়াকৈ গায়। আৰু আমি যিমান পাৰোঁ চেষ্টা কৰোঁ, আমি আচলতে ইমান অভিজ্ঞ নহয়, তথাপিও অকণমান দায়িত্ব দিছে যেতিয়া, অকণমান যিকণ জানো আমি তেনেকৈ শিকাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, ধন্যবাদ পিতিদা। তলত ওপৰত নহয়, হাতখন সমান জোখত, মেমে কেনেকৈ দেখুৱাইছে? বন্ধুসকল, এই কৰ্মশালাতে আন্তঃৰাষ্ট্ৰীয় গৰাকী নাচনীক লগ পাইছোঁ, অনিতা বৰা। তো বাইদেউ, অভিজ্ঞতা কেনেকুৱা কৰ্মশালাত? অভিজ্ঞতা বুলি ক'বলৈ গ'লে খুবেই ভাল, ইয়াত আহি বিৰাট ভাল লাগে। মোৰ ইয়াতে 3 বছৰ হ'ল আৰু মানে ইয়াতে অসমৰ বহুত জেগাৰ পৰাই ল'ৰা ছোৱালী আহে, ডাঙৰ প্ৰশিক্ষকসকলো আহে, মানে অভিজ্ঞ প্ৰশিক্ষকসকল, তেওঁলোকৰ লগত মানে যে চিষ্টেম হিচাপে হওক বা মানে শিকাই হওক, বহুত ভাল লাগে, খুব
ভাল লাগে আৰু সাংস্কৃতিক মঞ্চ অসমৰ তৰফৰ পৰা এইটো আজি হৈ গৈছে এইবাৰ তাৰ কাৰণে দীপজ্যোতি হাজৰিকাই পৰিচালনা কৰে তেখেতে পৰিচালনা কৰে বহুত সুন্দৰকৈ ৱৰ্কশ্বপখন মানে আমাৰ কৰ্মশালা আগুৱাই গৈছে আজিলৈকে আৰু আশা কৰোঁ ভৱিষ্যতে আৰু আগুৱাই যাওক তেওঁ আৰু আমি যাতে আৰু এনেকৈ আকৌ ভাল ভালকৈ মানে আৰু নতুন প্ৰজন্মই যিখিনি মানে সকলোৱে বিহু বিহু বুলিহে কয় কিন্তু আজিকালি দেখা গৈছে যে বিহুতকৈ মডাৰ্ণটো বেছি হৈ গৈছে কিন্তু বিহুটো বহুত লুপ্ত হৈ যোৱাৰ নিচিনা হৈছে গতিকে তাৰ কাৰণে ইয়াতে কৰ্মশালা দি আমাৰ সকলোৱে আমাৰ অসমৰ আমি বচাই ৰাখিব পাৰোঁ তাৰ কাৰণে সকলোকে আৰু অভিভাৱকসকলে তেওঁলোকক বহুত ধন্যবাদ দিব লাগিব কাৰণ তেওঁলোকে সৰু সৰু যি কিছুমান ইমান সৰু ল'ৰা ছোৱালীয়ে যাৰ মানে ভালকৈ মাতি শিকাব ভালকৈ কথাই ক'ব নোৱাৰে কিন্তু তেওঁলোকে ইয়াতে শিকিবলৈ আহে বিহু নাচ বিহু নাম ৰৰ চেওঁ সকলোখিনি শিকিবলৈ আহে তাৰ কাৰণে মানে আমাৰ বহুত ভাল লাগে যে তেওঁলোকে এতিয়াৰ পৰাই সেইখিনি মানে শিকিবলৈ আয়ত্ব কৰিছে আৰু বাকী ডাঙৰবিলাকতো আছে আমাৰ লগত আৰু বহুত অভিজ্ঞ অভিজ্ঞ আছে আৰু তাৰ কাৰণে বহুত ভাল লাগে এই ৱৰ্কশ্বপটো কৰিবলৈ পাই মই নিজে সঁচাকৈ বহুত ভাল লাগে ধন্যবাদ অনিতা বা এতিয়া মই সুধিম হাত ওপৰ দাওঁটো কোনফালে বজায় জোৰকে কেনেকে বজায় নবজাবা মই সুধিছোঁ অকল উত্তৰ দিয়া কেনেকে বজায় হাতখন টানকে লয় নে ঢিলাকে লয় খুলি বজায় নে চবি বজায় খুলি বজায় হাতখন ক'ত পৰিব লাগিব বুঢ়া আঙুলটো মৌলুৱাত পৰিব লাগিব গতিকে আমি দাওঁটো বুজি পালোঁ কেনেকে বজায় এতিয়া বজোৱা দাওঁ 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 হাতখন ঢিলা কৰিলা দেশ ঢিলা হৈ চেপা চেপা যাওঁ দেশ যাওঁ যাওঁ দেশ যাওঁ কি হৈ যাব যাওঁ দেশ যাওঁ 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 কৰ্মশালাত ককাইদেউ লগ পালো প্ৰশিক্ষক হিচাপে তেওঁ ইয়াতে আহিছে দেহাদা বুলি আমি জানো নামটো এনে নয়ন দেহাদা অভিজ্ঞতা কেনেকুৱা কৰ্মশালাত অভিজ্ঞতা মানে মোটামুটি পাঁচ ছবছৰ ধৰি কৰি আছো এই কৰ্মশালাখন খুব ভাল লাগে ডাঙৰ ডাঙৰ মানুহ আহে ল'ৰা ষ্টুডেণ্টো বহুত হয় ভাল লাগে মানে বহুত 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 ভাল লাগে মানে এনেকুৱা ৱৰ্কশ্বপ মানে আৰু দ্বিতীয়খন নাই আৰু দেখিবলৈ পোৱা নাই আৰু ইমান বিহু মাৰিলেও অতীজৰ পৰা আজিলৈকে এনেকুৱা এখন ধুনীয়া কৰ্মশালা ইমান ধুনীয়াকৈ শিকায় যোনে হওক মাষ্টৰে হওক মাষ্টৰণীয়ে হওক বা ঢোলৰ বিষয়তে হওক সকলো বিষয়ত ধুনীয়াকৈ চাই শৃংখলাবদ্ধভাৱে ধুনীয়াকৈ চাই ধুনীয়াকৈ শিকায় ভাল লাগে আনন্দিত হয় ভাল লাগে দেহাদালে ধন্যবাদ জ্ঞাপন কৰিছো দূৰত নাথাকিবা খোপাটো বেয়া হ'ব চুলিখিনি বেয়া হ'ব বুলি আৰু এজন প্ৰশিক্ষক লগ পালো কুশল দাস তেওঁ এজন ভাল বিহুৱা ইয়াতে তেওঁ আহিছে প্ৰশিক্ষক হিচাপে কুশলে অনুভৱ কওক কেনেকুৱা লাগিছে কৰ্মশালা খুবেই ভাল লাগিছে আজি মোৰ এখন কৰ্মশালা চাৰি বছৰ খুবেই ভাল লাগিছে দেখিছে যথেষ্ট মানে সঁহাৰি পাই আৰু বেছি ভাল লাগে কুশলদা আপোনালোকে দেখিয়ে থাকে তেওঁ ধুনীয়া বিহু গায় কুশলদাৰ কণ্ঠত এটা বিহু বুলি সৰুকে ঠিক আছে বঢ়িয়া কাজন তাকাৰ কাংকা দুই কাজন চেক বুলি কায়ো
মনাম নৌবাবং কাঙ্কানই নক মনাম সেকবন কাইউ আসি তক গিগেলা গিগেলা ন সেকমায়াং দিতন দেসিলা একে সুম তেগেলা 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 ন সেকমাসিং দিতন দেসিলা বঢ়িয়া ধন্যবাদ কুশল দা, ইমান ব্যস্ততার মাজত আমাক অলপ সময় দিলে, এটা গান গুনগুনাই দিলে, খুব ভাল লাগিলে। আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি অহা 28 তাৰিখলৈ সকলোকে নিমন্ত্ৰণ জনালো, যিহেতু মিচিঙৰ গুমৰাগ নৃত্যটোৰ ওপৰত এই কৰ্মশালাখনৰ এটা পাৰ্ট আছে। তো যিমানখিনি দৰ্শক আপোনালোকে চাই প্লিজ আপোনালোকক নিমন্ত্ৰণ জনাইছো এই প্ৰগ্ৰামৰ এই পৰিলৈ, য'ত অহা 28 তাৰিখৰ পৰা মিচিংসকলৰ গুমৰাগ নৃত্যটো ইয়াত কৰ্মশালা প্ৰদান কৰা হ'ব। তো সকলোকে নিমন্ত্ৰণ জনাইছো, ধন্যবাদ। নাপাহৰিব 28 মাৰ্চ 28 মাৰ্চ 28। বন্ধুসকল, এই কৰ্মশালাৰ আন এটা মুখ্য আকৰ্ষণ প্ৰশিক্ষক হিচাপে আহিছে আমাৰ সকলোৰে চিনাকি বিহু গুৰু ডক্টৰ অনিল শইকীয়া ছাৰ। তো চাওঁ আহোচোন বন্ধুসকল, অনিল শইকীয়া ছাৰে লোৱা ক্লাছৰ এই দুটামান সুন্দৰ মুহূৰ্ত। তেতিয়াহ'লে 7টা হ'ব। আৰু যদি আমি আৰু ভাগ কৰোঁ, গামোচা খোজা বিহু নাম, নাচনী উলিওৱা বিহু নাম, তেতিয়াহ'লে বিহু নাম 20বিধ 30বিধ ঢেৰ হৈ যাব। এতিয়া কেইবিধ বুলি ক'লো? 6বিধ প্ৰথমে ক'লো, তাৰপিছত ক'লো হুঁচৰিৰ যদি পদ ঘোষা লগাওঁ তেতিয়াহ'লে কিমান হ'ব? 1সপ্তাহ। কিমান হ'ব? 1সপ্তাহত যে 7 দিন থাকে, 1সপ্তাহ। তে হুঁচৰিৰ পদ ঘোষাটো কেনেকুৱা? হুঁচৰিয়ে দোলো চৰাই বা হুঁচৰিয়ে চোত, আমি বিহু মাৰো য'ত দুবৰিও নগজে দোল। মই কাগজত দি দিছোঁ, আমি গাই চাওঁ নেকি এটা? হুঁচৰিয়ে দোলো চৰাই, কওঁ কি হুঁচৰিয়ে কি? পাণগুচিত তামোল থুকি ৰূপৰ শৰাই, কওকচোন। পাণগুচিত তামোল থুকি ৰূপৰ শৰাই, কওক। হুঁচৰিয়ে দোলো চৰাই, পানী গুচি তামোল থুকি ৰূপৰ শৰাই। বন্ধুসকল, এই সংগীতাটক একাডেমীৰ কৰ্মশালাৰ আন এটা মুখ্য আকৰ্ষণ ঢোলৰ ওজা পংকজ বৰা ছাৰ ইয়াতে প্ৰশিক্ষক হিচাপে আহিছে। ছাৰ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। কেনেকুৱা লাগিছে ছাৰ অভিজ্ঞতা? খুব ভাল, আগতেও মই কৰিছোঁ। সকলোৱে জানে এই কৰ্মশালাটো কওক অভিজ্ঞতা কেনেকুৱা? নমস্কাৰ সকলোলৈকে, মই বহাগৰ আগতীয়া শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সাংস্কৃতিক মঞ্চ অসমে যোৱা 8 বছৰ বৃহৎ সফলতাৰে লোকনৃত্য কৰ্মশালা আয়োজন কৰাৰ পিছত এবাৰ আমি নৱম বৰ্ষৰ বাবে এই কৰ্মশালাখিনি গুৱাহাটীৰ শিল্পগ্ৰামত যোৱা 23 মাৰ্চৰ পৰা আমি আৰম্ভ কৰিলোঁ আৰু এই কৰ্মশালাখিনি অহা 3 এপ্ৰিললৈকে চলিব। মুঠতে 12 দিন হ'ব আমাৰ কৰ্মশালাখন। কৰ্মশালাখনত আমি বিহু নাচ, বিহু ঢোল, বিহু নাম আৰু আমাৰ মিচিংসকলৰ গুমৰাগ নৃত্য প্ৰশিক্ষণ দিম। আৰু ইতিমধ্যে অসমৰ বিভিন্ন জেগাৰ পৰা আৰু অসমৰ বাহিৰৰ পৰাও প্ৰায় 400 ছাত্ৰ-ছাত্ৰী আহি কৰ্মশালাত যোগদান কৰিছে, এতিয়াও আহি আছে যোগদান কৰিবলৈ। প্ৰতি বছৰে আমাৰ এইদৰে আমাৰ হয় আৰু এই কৰ্মশালাখনিত আমি অসমৰ বচা বচা জ্যেষ্ঠ তথা জ্যেষ্ঠা প্ৰশিক্ষক প্ৰশিক্ষা বিহুৰ জ্যেষ্ঠ শিল্পীসকলক নিমন্ত্ৰণ কৰোঁ। লগতে ডক্টৰ অনিল শইকীয়া ছাৰৰ দৰে বিশেষজ্ঞসকলকো আমি নিমন্ত্ৰণ কৰি আনিছোঁ। ঠিক এইদৰে এবাৰো আহিছে আৰু আজি আমি 3য় দিন অতিক্ৰম কৰিলোঁ। খুব ভাল লাগিছে, ছাত্ৰ ছাত্ৰীসকলে খুব কষ্ট কৰিছে, খুব ধুনীয়াকৈ শিকিছে,
আৰু আমাৰ সাংস্কৃতিক মঞ্চ অসমৰ আচলতে যিটো উদ্দেশ্য, আমাৰ লোক সংস্কৃতিসমূহক সম্পূৰ্ণ শুদ্ধ ৰূপত প্ৰচাৰ আৰু প্ৰসাৰ কৰিব লাগে আৰু বিশ্ব দৰবাৰলৈ শুদ্ধ ৰূপত আগবঢ়াই লৈ যাব লাগে। আমাৰ প্ৰধান উদ্দেশ্য সেইটো, আৰু সেই উদ্দেশ্যৰে আমি অকল বিহু বুলি নহয় অসমৰ বিভিন্ন সংস্কৃতিসমূহ আমি প্ৰতি বছৰে বিহুৰ লগতে, যেনেকৈ যোৱা বছৰ আমি সোণোৱাল কছাৰী কৰিছিলোঁ, তাৰ আগৰ পৰা আমি ৰাভা কৰিলোঁ, তাৰপিছত হাজং কৰিছিলোঁ, ঠিক তেনেদৰে এইবাৰ আমি মিচিংসকলৰ কৰিবলৈ লৈছোঁ। আৰু সকলোৰে আগ্ৰহ দেখি আমাৰ খুব ভাল লাগিছে আৰু আশা কৰিছোঁ আমি আগলৈও আমি সকলোৰে আশীৰ্বাদ পালে, শুভেচ্ছা পালে এইদৰে কৰি যাব পাৰিম। ধন্যবাদ দিছোঁ। বন্ধুসকল, সংগীতাদ একাডেমী আয়োজন কৰা এই কৰ্মশালাৰ ওপৰত আজি আমাৰ এই ভিডিঅ'টো আপোনালোকক আগবঢ়ালোঁ। আচলতে বন্ধুসকল, আমাৰ যি কৃষ্টি সংস্কৃতি সেয়া ধৰি ৰখাৰ আমাৰ এই ক্ষুদ্ৰতম প্ৰয়াস। বন্ধুসকল, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সংগীতাদক একাডেমীলৈ, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ দীপজ্যোতি হাজৰিকালৈ, মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সেইসকল আয়োজকসকলে যিসকলে ইমান কষ্ট কৰি এই কৰ্মশালাটো আয়োজন কৰিছে, মই প্ৰশিক্ষকসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধুসকল, যদি ভিডিঅ'টি চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু কৃষ্টি সংস্কৃতি ধৰি ৰখাত আমাক আপোনালোকে সহায় কৰিব। আজিলৈ সামৰণি মাৰিছোঁ। নমস্কাৰ, জয় অসম।